हेलो फ्रेंड्स मोर चेनेल स्वागतम जनाइछु মই আজি 32 চেষ্টাৰ ভাবে বটনেক কটৰি ব্লাউজৰ কাটিং একেবাৰে সহজতে কৰি দেখাম এটো লাইনিংৰ কাপোৰ আৰু তলৰ মেইন কাপোৰ প্ৰথমতে লাইনিংৰ ওপৰত কাটিং কৰিম লাইনিংটো এনেকৈ ডাবল ফোল্ড কৰি লৈছো তাৰ পিছত এডাল চেইন টানি সমান কৰি লৈছো এটা ব্লাউজটো লেন্থ লাগে 13 ইঞ্চ মই 14 ইঞ্চৰ মাৰ্কিং কৰিছো যেটো বটনেক যেহেতু ইয়াৰ শোল্ডাৰ লম ফুল শোল্ডাৰ 7 ইঞ্চ armhole length from 7 inch. 32 chest or side long 8 inch. 1.5 inch margin long. Chest 28 height or side back 7 inch. 1 inch back dart over 1.45 inch margin over it. Then armhole or shape did ভিডিওটো বহুত সহজ কৰি দেখাইছো ভিডিওটো লাগ চাই থাকিব ইয়াৰ বেক পাৰ্টটো ডিজাইনাৰ নেক বনাম এতিয়া হাফ ইঞ্চ শোল্ডাৰ স্লপ দিছো এনেকৈ নেক যে হেইছো বট নেক যেটো 3.5 ইঞ্চ লৈছো 4 ইঞ্চ ৰাখিব পাৰে এনেকৈ প্ৰথমতে সৰু নেকটো বনাই লম 3 ইঞ্চৰ এটো লেন্থটো যে টোটাল লেন্থ লৈছো 9.5 ইঞ্চ আপুনি একো বহাব পাৰে তলফালে 3.5 লৈছো এনেকৈ বক্স বনাই দিলো এইফালে 1.5 ইঞ্চ আৰু ইয়াৰ পৰা ইয়ালৈ যিমান হ'ল তাক হাফ কৰিলো এনেকৈ মিলাই দিলো সেটটো এটা বহুত ধুনীয়া ডিজাইনাৰ নেক হয় এইফালে মাৰ্জিনটো ফিটিং লাইনৰ পাঁচটানি দিলো বেক পাৰ্টৰ কাটিং কৰি লম নেকটো মই পিছত কাটিম ফ্ৰণ্ট পাৰ্টটো কাটাৰ পিছত কাটি দিম এতিয়া ডাৰ্টৰ লেন্থ লম এফালৰ পৰা 4 ইঞ্চ ল'ব পাৰে 4.5 ইঞ্চ লৈছো আৰু ইয়াৰ লেন্থ ৰাখিছো 4 ইঞ্চ এইফালে হাফ ইঞ্চ মই দুটা সাইডৰ চিন দি লম চাৰিওফালে সমান কৰি লম ফ্ৰণ্ট পাৰ্টটো কাটিং কৰিম প্ৰথমতে এটা লাষ্টনি সমান কৰি লম কটৰি কাটাত বনাম সেইকাৰণে 1 ইঞ্চ এক্সট্ৰা লম ফ্ৰণ্ট পাৰ্টত আৰু এইফালে হুক আৰু আই পট্টিৰ বাবে হাফ ইঞ্চ লৈছো এনেকৈ আস্তানি দিলো আৰু এইফালে হাফ ইঞ্চটো এনেকৈ ৰাখি দিলো এতিয়া ইয়াৰ ওপৰত বেক পাৰ্টটো বহাই দিম তাৰপিছত চেম টু চেম ড্ৰ কৰি লম আৰ্মহোলৰ চেইন কেইডাল টানি লম তাৰপিছত এফালে 1 ইঞ্চ ভিতৰৰ ফালে ল'ম ফ্ৰণ্ট আৰ্মহোল চেপৰ বাবে এনেকৈ চেপ দি দিলো এইটো ফ্ৰণ্ট আৰ্মহোলৰ চেপ হয় তাৰপিছত ফ্ৰণ্ট নেকটো লেন্থ ৰাখিম এনেকৈ 6.5 ইঞ্চ আপুনি ইয়াতকৈ কমো কৰিব পাৰে মই ৰাউণ্ড চেপ দি দিছো এইটো বেল্টৰ বাবে ওপৰৰ পৰা 12 ইঞ্চ লৈছো এইফালে মাৰ্জিনটো উলিয়াই ল'ম প্ৰথমতে তাৰপিছত ইয়াৰ পৰা ইয়ালৈ যিমান হ'ল তাত 3 ভাগ কৰি 2 ভাগ লৈ ল'ম 5.5 ইঞ্চ লৈ ল'ম 32 চেষ্টৰ বাবে ওপৰৰ ফালে 5 ইঞ্চ লৈছো আৰু আৰ্মহোলৰ চাইডে এইফালে 2.5 ইঞ্চ 2.5 ইঞ্চ হয় এনেকৈ পইণ্ট কেইটা মিলাই দিলো এইফালে 1 ইঞ্চৰ চেপ দি দিম
ফ্ৰণ্ট পাৰ্টৰ কাটিং কৰি ল'লোঁ প্ৰথমতে বেল্টৰ কাটিং কৰিম বেল্টত 1 ইঞ্চ এক্সট্ৰা আছে কাৰণ এইফালে ডাৰ্ট নবহে সেইকাৰণে উলিয়াই দিম সেইখিনি তেতিয়া পাৰফেক্ট হৈ যাব তাৰপিছত কটৰী পাৰ্টটো কাটিং কৰিম এই কটৰীটো কাপোৰত জইন কৰিব নোৱাৰি এইটো সৰু হয় এইটো এক্সট্ৰা কাপোৰ বহাই ল'ম আৰু এইটো পাৰ্টিকে থাকিব এতিয়া বেক নেকটো কাটিং কৰি ল'ম তাৰপিছত এইটো কটৰীটো বহাম প্ৰথমতে স্লিভছৰ কাটিং কৰি ল'ম 4 ফল্ড হয় ওপৰৰ ফালে ফল্ডেড ছাইড স্লিভছটো লেন্থ যিমান লাগে লৈ ল'ব মেইন কাপোৰটো যদি কাপোৰ কম থাকে তেনেহ'লে লেন্থটো কমাই ৰাখিব মই 9 ইঞ্চ ৰাখিছোঁ এইফালে ডাউন কৰিম 3 ইঞ্চ এতিয়া বেক নেকটো মেজাৰ কৰি ল'ম ইয়াৰ পৰা ইয়ালৈকে যিমান পালোঁ 6.5 পালোঁ এনেকৈ 6.5 মিলাই দিলোঁ আৰু এইফালে 2.5 ইঞ্চ চিধা ৰাখিম এনেকৈ কৰিলে স্লিভছটো ভাল শেপ আহে এইফালে 1.5 ইঞ্চ বা 2 ইঞ্চ ৰাখিছোঁ মই 2 ইঞ্চ ৰাখিছোঁ অলপমান বেছিকৈ আৰু এইফালে স্লিভছ ৰাউণ্ড 5 হয় আৰু 1.5 ইঞ্চ মাৰ্জিন ৰাখিছোঁ এনেকৈ মিলাই দিলোঁ এতিয়া ফ্ৰণ্ট স্লিভছৰ শেপ দি দিম 0.75 ইঞ্চ এতিয়া কাটিং কৰি ল'ম চেণ্টাৰত সৰু এটা কাট লগাম তাৰপিছত এনেকৈ মেলি ল'ম লৈ ফ্ৰণ্ট স্লিভছৰ কাটিং কৰিম এতিয়া এইটো কাপোৰত কটৰীটো বহাই ল'ম এইটো ডাবল ফল্ডেড কাপোৰ হয় দুটা কটৰীৰ বাবে ফাৰ্ষ্টতে এনেকৈ চেম টু চেম ড্ৰ কৰি ল'ম এতিয়া এইফালে 1 ইঞ্চ বহাই ল'ম এইফালেও 1 ইঞ্চ ওপৰৰ ফালে 1/2 ইঞ্চ এতিয়া পইণ্টটো মিলাই দিম ইয়াৰ পৰা ইয়ালৈকে এইফালে এনেকৈ চিধাকৈ মিলাই দিলোঁ এইফালে এক্সট্ৰা দৰকাৰ নাই কাৰণ প্ৰথমতে বহাই লৈছিলোঁ এতিয়া ইয়াৰ পৰা ইয়ালৈ যিমান হ'ল তাক হাফ কৰি ল'ম এনেকৈ কৰিলে চেণ্টাৰটো ওলাই যাব আৰু তলৰ ফালে 1.5 ইঞ্চ এক্সট্ৰা লৈছোঁ এনেকৈ ইয়াৰ পৰা ইয়ালৈকে মিলাই দিম আৰু এইটো চাইডো এনেকৈ মিলাই দিম এতিয়া ডাৰ্টৰ মই দেখাইছোঁ ডাৰ্টৰ লেন্থ ৰাখিছোঁ 3.5 ইঞ্চ এইফালে 1.5 ইঞ্চ এইফালেও 1.5 ইঞ্চ এনেকৈ মিলাই দিলোঁ এতিয়া কাটিং কৰি ল'ম আপোনাৰ ওচৰত যদি কাপোৰ কম থাকে তেনেহ'লে প্ৰথমতে ফ্ৰণ্ট পাৰ্টটো পেপাৰত কাটিং কৰি ল'ব তাৰপিছত কাপোৰত কাটিং কৰিব এই কটৰীটো প্ৰয়োজন নাই সৰু কটৰীটো এতিয়া গোটেই পাৰ্টখিনি মেইন কাপোৰৰ ওপৰত কাটিং কৰিম এইটো ডাবল ফল্ডেড হয় ফল্ডেড ছাইডৰ ওপৰত এনেকৈ বেক পাৰ্টটো ৰাখি দিছোঁ দি কাটিং কৰি ল'লোঁ অলপ এক্সট্ৰাকৈ ৰাখি তাৰপিছত বাকী পাৰ্টখিনিও কাটিং কৰি ল'ম এইটো স্লিভছৰ কাটিং কৰিলোঁ তাৰপিছত এইটো বেল্টৰ পাৰ্ট কাটিং কৰিলোঁ তাৰপিছত এই দুটা কটৰীৰ পাৰ্ট কাটিং কৰিলোঁ এনেকৈ গোটেইখিনি পাৰ্ট মেইন কাপোৰৰ ওপৰত কাটিং কৰি ল'লোঁ ইয়াৰ বেক নেক ডিজাইনটোৰ ভিডিঅ'টোৰ লিংক দি দিম ডেছক্ৰিপশ্যনত ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ